এতিয়া আমি গৈ আছো টাইফাগে এথনিক ফুড ট্রাই কৰিবলৈ নতুন এখন খুলিছে ইয়াতে আমাৰ দেহালি হিলছৰ ওচৰতে দেহালি হিলছ নিশ্চয় আপোনালোকে গম পাইছে চাগে এইটো লোকেশ্যন জয়পুৰত আছে আৰু ৰিচেণ্টলি বহুত বেছি ফেমাছ হৈছিল যদি আকৌ এতিয়া আহিবলৈ বিচাৰে দেহালি হিলছলৈ ইয়াত ধুনীয়া এটা ধুনীয়া এখন ৰেষ্টুৰেণ্ট খুলিছে টাই কিটচেন বুলি দেহালি হিলছৰ ওচৰতে আচলতে ইমানো ওচৰ নহয় সেইকাৰণে মই আপোনালোকক ৰাস্তাটো দেখাই দিওঁ বুলি ভাবিলোঁ এইফালে আচলতে দেহালি হিলছ গুচি যায় ৰাইট ছাইডে গুচি যায় আচলতে এতিয়া আমি ৰাইট ছাইডে যাব লাগিব সেইটো কাৰণে টিপামফাগে যোনটো বুদ্ধ মন্দিৰ আছে মন্দিৰটোৰ এটা যোনটো গলিদি সোমাইলোঁ ৰাইট লৈলোঁ ৰাইট লৈ পেলাই ইয়াত সৰু এখন দোকান পাব মানে একচুৱেলি আৰু সৰু এখন দোকানখন ক্ৰছ কৰি পেলাই এনেই আমি যদি চিধা চিধি যাওঁ চিধা চিধি গ'লে আমি হেৰি পামগৈ আপোনাৰ দেহালি হিলছ পামগৈ আৰু আমি দোকানখন সৰু দোকানখন পাৰ হৈ পেলাই আমি যদি লেফ্ট ছাইডে চাওঁ গলি এটা দেখিম এই গলিটোদি সোমাই যাব লাগিব মই গৈ আছোঁ বাৰু দেখাই দিছোঁ একচুৱেলি জেগাডোখৰ এনেকুৱা ব্লক দিয়া ৰাস্তা এটা পাব ৰাস্তাটোতে গৈ আমি চিধা চিধা গৈ থাকিব লাগিব বেছি দূৰ নহয় একদম ওচৰতে লেফ্ট ল'লে আপুনি চিধা চিধি গ'লে চিধা পাই যাব জেগাডোখৰ ইয়াতে দেখিছে ইয়াত চক ৱেলকাম টু টাই কিটচেন লিখা আছে চ' এইটোৱে সেই লোকেশ্যনটো যোনখন য'লৈ মই আহিছোঁ আজি পাই গ'লোহি ফাইনেলি এইফালে ফ্ৰণ্টতে ঘৰ আছে ঘৰটো বেক চাইডে আমি যাব লাগিব ৰিষ্টাঙত যেতিয়া মই আহিছিলোঁ তাই ঘৰৰ ভিতৰতে সোমাই গৈছিলোঁ ওপৰলৈ চ' সেইটো নহয় যদি চিধা চিধা সোমাই দিয়ে ঘৰৰ ভিতৰত পাবগৈ আচলতে বেগ সৰু এটা ৰাস্তা হ'ব সৰু ৰাস্তা নহয় ৰাস্তা এটা পাব সেই ৰাস্তাটোতে যাব তাৰপিছত এইটো আহিব মেইন যোনটো আমাৰ ৰেষ্টুৰেণ্ট হয় টাই কিটচেন বুলি এইটো হয় একচুৱেলি ৰেষ্টুৰেণ্টটো একদম চালিয়াকৈ বনাইছে এতিয়া সেইটো উঠি যাব লাগিব মই অথনি একচুৱেলি উঠি গৈছিলোঁ ঘৰৰ ভিতৰত ডাইৰেক্ট একচুৱেলি ৰখিব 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 আকৌ বেক চাইড জোতাযোৰ খুলিব নাপাৰিব জোতা পিন্ধি নোসোমাব জোতাযোৰ এনেকৈ থ'ব বাহিৰত তাৰপাছত উঠি যাম ধুনীয়াকৈ আৰু এতিয়া ফাইনেলি আহি পাই গ'লোঁ আমি টাই কিটচেন এইটো হয় ভিতৰটো মই একচুৱেলি আজিলৈকে এনেকৈ খাই পোৱা নাই এইটো মোৰ ফাৰ্ষ্ট টাইম হ'ব এইটো মোৰ বাৰ হয় একচুৱেলি ৰেষ্টুৰেণ্টখন নাংচেং থং বুলি মোৰ বা এজনী হয় ৰেষ্টুৰেণ্টখন অনুগ্ৰহ খুলিছে একচুৱেলি 10 দিনো হোৱা নাই কমপ্লিট এতিয়ালৈকে ট্ৰাই কৰিম আৰু আজিলৈকে মই টাইফাগে ফুড খায়ে পোৱা নাই আজি চাউলটো ট্ৰাই কৰিছোঁ যোনে যোনে চাউলটো খাই গম পাব টাইফাগে যোনটো চাউলটো দি ভাত বনায় সেইটোতো কিমান মানে মজা লাগে খাবলৈ যিহেতু মই কৈছিলোঁ ৰেষ্টুৰেণ্টখন হাৰ্ডলি 10 দিন হৈছে এতিয়ালৈকে অপেনিং কৰা কমপ্লিট হোৱা নাই এতিয়ালৈকে বনোৱা আৰু কেইদিন আৰু আছে কেইদিনমান পাছত কমপ্লিট হ'বগৈ আৰু চ' মেনু এতিয়ালৈকে প্ৰিণ্ট কৰা নাই মেনু প্ৰিণ্ট নকৰালৈকে মই মোবাইলত পাই গ'লোঁ ফটো এখন পাই গ'লোঁ য'ত মেনু কমপ্লিট মেনুখন আছে যোনখন প্ৰিণ্ট কৰিব চ' আপোনালোকক প্ৰাইচবোৰ দেখাই দিছোঁ প্ৰাইচবোৰ বহুত ৰিজনেবল হয় মই যিহেতু দেখাইছোঁ এতিয়ালৈকে বহুত ৰিজনেবল হয় বাকী যদি আমি কম্পেয়াৰ কৰোঁ বেলেগ ৰেষ্টুৰেণ্টবোৰ লগত য'ত এথনিক ফুড পোৱা যায় পিয়ৰ এথনিক ফুড ত' তাৰ লগত যদি আমি কম্পেয়াৰ কৰোঁ বহুত ৰিজনেবল হয় অ'কে মোৰ এতিয়া খানা আহি গ'ল ইয়াত আমি টোপোলা ভাত আছে এইটো হ'ল টোপোলা ভাত যদি টোপোলা ভাত নাই দেখা এনেকৈ আহে টোপোলা ভাতটো পাতৰ ভিতৰত আৰু এইটো হয় গাহৰি পাতত দিয়া গাহৰি যোনটো আজিলৈকে মই খাই নাই পোৱা কেতিয়াও পাতত দিয়া গাহৰি আৰু এইটো হয় বইল কি কয় বেমচুত হয় ন জালুক দিয়া গাহৰি চিকেন চিকেন জালুক দিয়া চিকেন আচ্ছা মই খাই নাই পোৱা আকৌ খাম প্ৰথম চিকেন আৰু এইকেইটা আছিলে আজি আইটেম যোনকেইটা মই ট্ৰাই কৰিম ইয়াত আহি পেলাই চক টোপোলা ভাতৰ এইটো এতিয়া দেখিছেনে আপোনালোকে এইটো দেখিব পাৰে যে এইটো ইমান হেৰি টাইপ আছে মানে কোৱান্টিটি কম নিচিনা দেখিব পাৰে যেতিয়া মই ভাঙি দিম পূৰা হেৰি হৈ যায় আৰু ইয়াৰ যোনটো চাউল হয় ন এই চাউলটো হেৰি বহুত সোনকালে পেট ভৰে আৰু খাই বহুত টেষ্টি লাগে যোনটো মানে ইয়াত চাউল ইউজ কৰা হয় অকল দাইল আৰু এই চাউল এই ভাতটো দিয়ে আৰামছে পেটটো ভৰি যায় আৰু টেষ্টিও লাগে খাবলৈ আৰু এতিয়া মই ছেকেণ্ড টাইম এইটো খুলি চাওঁ এইটো কি হয় আগতে এতিয়া চালিয়া লাগিছে দেখি মানে লজুম কোৱা আচ্ছা এইটো মই অলপ ইনষ্ট্ৰাকশ্যন পাইছিলোঁ এনেকৈ নিমখটো
দি পেলাই টেঙাটো এনেকৈ গোলকৈ চেপি দিব লাগিব বুলি ট্ৰাই মাৰি চাওঁ ন ভাল লাগিছে এতিয়া কি নেক্সট কি ট্ৰাই কৰিম এই ট্ৰাই কৰিম এইটো চিকেন বইল হয় এইটো পৰ্ক হেৰি আছিলে পৰ্ক চাটনি কি আছিলে পৰ্ক ষ্টিম পৰ্ক ষ্টিম এইটো চিকেন বইল ছিৰিয়াছলি মানে একো বায়েছদহে কোৱা নাই জেনুইনলি বহুত ভাল লাগিছে আৰু যোনটো চিকেন বইল বনাইছে ন এইটো চালিয়া লাগিছে আৰু ইয়াৰ যোনটো টেষ্ট পাইছে ন দুইটা বহুত ইউনিক টেষ্ট পাইছোঁ মই প্ৰাইচৰ কথাটো কৈছিলোঁ মই মানে তেতিয়া লাগিছিলে মই তেতিয়া কম বুলি ৰৈ দিলোঁ আৰু প্ৰাইচটো চাই কিছুমানে ক'ব পাৰে যে অলপ দামটো বেছি যেন লাগিছে কিন্তু যদি আপুনি ইয়াৰ কোৱাণ্টিটি চাই কোৱাণ্টিটিটো চাই পেলাই আপুনি প্ৰাইচটো দিবলৈ একো অলপো টান নাপাব কাৰণ ইয়াত যিমান আৰু মিট পিচবোৰ সৰু টুকুৰা টুকুৰা টাইপ নহয় একচুৱেলি ডাঙৰ ডাঙৰ হয় আৰু 10 পিচ আছে টোটেল 10 পিচ দিয়ে আৰামছে 3 জন মানুহে মানে আৰামছে খাব পাৰিব আহে ফেমিলিৰ লগত বা লগৰ লগত এটা বাবল ল'ব পেট আৰামছে ভৰিব ইমান পৰিছে জালুক আগতে যে মমো খাই ইমান ভাল পোৱা নাছিলো দেই কি হয় পিয়াজ বেছিকৈ সুমিয়াই দিয়ে চিকেনটো আৰু কুকুৰা সোমাই দিয়ে সেইটো কাৰণে ইমানে চিকেন দিয়ে নহয় সেইটো কাৰণে ভাল লাগে তাৰমানে মানে ল'ৰাটো সি চাইনিজৰ হয় ন মমো মানে বহুত বঢ়িয়া বনাই সি সেইটো ভিতৰত অকল চিকেনে সোমাই থাকে পিয়াজ নাই সেইটো কাৰণে তো এয়া আমি চুচি বাচি খতম কৰিলোঁ এখন আৰু অলপ যদি যদি চেলেকো ন নুধুলেও হ'ব আকৌ দিব চাৰ্ভ কৰিব পাৰিব সঁচাকৈ সেইকেইটাও ফটো এইফালেও ফটো এতিয়া এই মিঠাইটো বাকী আছে মোৰ খাবলৈ আৰু এইফালে অলপ খাটি আছে বাকী এতিয়া এইটা খতম কৰিম তাৰপিছত চেচ মই আগতে চাংঘৰত এনেকৈ আহি পোৱা নাই এইটো মোৰ ফাৰ্ষ্ট টাইম হয় আৰু আহি পেলাই যোনটো মানে এক্সপিৰিয়েঞ্চ অলপ ভাল লাগিল থাকিবলৈ আৰু মানুহে এটা কথা কৈছিল যে গৰম দিনত চাংঘৰত থাকি বহুত মজা লাগিব বুলি আজি গম পাইছোঁ কিয় কাৰণ আজি দিনটো বহুত গৰম পৰিছিল এতিয়া চাংঘৰত সোমোৱাৰ লগে লগে মানে যোনটো এটা ঠাণ্ডা এটা বতাহ আহিলে মানে আৰু সেই ঠাণ্ডা বতাহটো এতিয়া এনেকুৱাকৈ লাগিছে চাৰ্ট ফুল চাৰ্ট পিন্ধি আছোঁ নিয়মতে তথাপিও বহুত ঠাণ্ডা লাগি আছে এতিয়া সোনকালে কিবা জেকেট টেকেট পাৰিলেতো লগে লগে পিন্ধি যাম কম্বল লাগিলে কম্বল লৈ ল'ব নিছে ইমান ঠাণ্ডা লাগিছে মানে ইয়াত টাই কিচেনত একচুৱেলি টাই কিচেনত যেতিয়া আপোনালোকে আহিব আৰু কেইদিনমান পাছত চাগে ইয়াত হেৰিও খুলিব আপোনাৰ হোমষ্টেও খুলিব তো যাৰ যাৰ হোমষ্টে টাইফ এগ্ৰিকালচাৰটো হোম এটা হোমষ্টেৰ এক্সপিৰিয়েঞ্চ যোনে ল'ব বিচাৰিছে সি নিশ্চয় আহিব পাৰিব যেতিয়া খুলিব মই আপোনালোকক জনাই দিম খবৰ দি দিম আৰু হোমষ্টে আহি পেলাই ইয়াৰ টাইফাকে আমাৰ টাইফাকে যিমান কালচাৰ আছে মানে কেনেকৈ থাকে কেনেকৈ খায় আৰু কি পিন্ধে কি কি পিন্ধে সেইটো কমপ্লিট এটা আপোনালোকে এক্সপিৰিয়েঞ্চ ল'ব পাৰিব আৰু নলেজ পাব সেই কথাটো চ' আহিব নিশ্চয় আহিব টাই কিচেনলৈ মই আপোনালোকক ধুনীয়াকৈ কৈ দিলোঁ ডিটেইলছ দেখুৱাই দিলোঁ বিগিনিং চাব আপোনালোকক ৰাস্তাটো ভালকৈ বুজাই দিলোঁ দেওহালী হিলছ যদি ফুৰিবলৈ আহে বা যিকোনো কামত দলং পাৰ হৈ পেলাই ৰাইট ছাইড ল'ব ৰাইট গৈ পেলাই সৰু দোকানখন পাব কেতিয়াবা যদি দোকানখন বন্ধ থাকে একো প্ৰব্লেম নাই কাৰণ দলং ল'ব দলং নামি পেলাই ৰাইট ছাইড টাৰ্ণ ল'ব ৰাইট টাৰ্ণ লৈ পেলাই লেফ্টত যদি এটা ব্লক দিয়া ৰাস্তা পাব সেই ব্লক দিয়া ৰাস্তাটোতে সোমাই চিধা চিধা গৈ যাব চিধা চিধা যোৱাৰ লগে লগে টাই কিচেন বুলি দেখা পাব ৰেড কালাৰ বৰ্ড থাকিব একদম চিধা চিধা থাকিব ৰেড কালাৰ বৰ্ড এখন থাকিব সেইটোৱে হয় টাই কিচেন সোমাই আহিব আৰু মই আৰু কি ক'ব লৈছিলোঁ আৰু আহিব বুলি ক'ব লৈছিলোঁ ৰিকুৱেষ্ট কৰিম আৰু এবাৰ ট্ৰাই কৰি চাব এবাৰ ট্ৰাই কৰি চাওক যদি ভাল পায় বেয়া পায় আপোনালোকৰ পাৰ্চনেল অপিনিয়ন হয় সেইটো
try jodi beya pai ta kobo tumi mo guarantee disu beya na pai mu kotha mu kotha tu rakhi bole ebar try koi sabo jodi bhal pai tel to gom pabo ako next time ahibo aru ya momo try koibo momo tu aji nasil thekana mo dekhabo na dia hoye asil aji mo video ako next time ahim jeta yat pura complete hoi jabo etia complete hua nai jeneke aru bhut kini down koibo baki ase homestay ase bod bod kini ase planning bai jeta complete koibo mo eta ako ahim apnalok bhalke dekham tetia tene etu asaji mo video yate hopto aji koilu tene hole hukirao anako hukirao smile koi thao podito moi homoy koi signing off.